Jammu Kashmirot encounter. Encounterot nihoto Laskar e Taibar pasta hontrakbari. Kulgamor Samnu Ancholot obbahoto ase hongkorho. Ditiyo dina obbahoto ase khena hontrakbarir hongkorho. Hontrakbarir birudhe joutho obhijan nirapotta rukhe. Khena rukhe joutho obhijan hontrakbarir birudhe Jammu Kashmirot encounter Laskar e Taibar pas hontrakbari nihoto hoise encounterot Kulgamor Samnu Ancholot obbahoto ase hongkorho. Ditiyo dina অব্যাহত আছে সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে যৌথ অভিযান তীব্ৰতৰ কৰি তুলিছে সেনা আৰক্ষী আহাতে নিৰ্বাচনৰ মাজতে ছত্তীশগড়ত বিস্ফোৰণ ৰায়পুৰৰ সমীপৰ ধামটাৰিতে আইইডি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত ব্ৰেকিং নিউজ আমি জনাইছো যে নিৰ্বাচনৰ ভোটগ্ৰহণ চলি আছে আৰু সেই সময়তে ছত্তীশগড়ত এক বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে ৰায়পুৰৰ সমীপৰ ধামটাৰিতে এক আইইডি বিস্ফোৰণ হৈছে আৰু যাৰ ফলত এটা হস্তম হৈ পৰিছে নিৰাপত্তা ৰক্ষী শ্ৰমী দেখুৱাইছো নিৰ্বাচনৰ মাজতে ছত্তীশগড়ত এই বিস্ফোৰণ সংঘটিত হৈছে এই বিস্ফোৰণৰ আঁৰত কোন জড়িত হৈ পৰিছে তাক লৈ এটা অনুসন্ধান অব্যাহত ৰাখিছে ঘটনাস্থলী পৰিদৰ্শন কৰিছে বৰ্তমান নিৰাপত্তা ৰক্ষী আৰু বুমস্কোৱাৰ লগত লৈ এনেদৰে কি কোৱা হৈছে তাত অভিযান বা তদন্ত আৰম্ভ কৰা হৈছে আৰু এই স্থান দেখাইছে যিখিনি স্থানতে সংঘটিত হৈছে এই আইডি বিস্ফোৰণ ৰায়পুৰৰ সমীপৰ এই স্থানতে এই বিস্ফোৰণ সংঘটিত হৈছে উল্লেখযোগ্য যে 7 নৱেম্বৰ ছত্তীশগড়ৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 20টা সমষ্টিৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ সেই সময়ছোৱাত প্ৰায় 6টাকৈ আইডি আৰু তথা গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল নক্সালবাদীয়ে এই ধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰি আহে নিৰ্বাচন বৰ্জন কৰাৰ হুংকাৰেৰে নিৰ্বাচনৰ বিৰোধিতা কৰি নক্সালবাদী মাওবাদীয়ে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰি আহিছে আজি 70টা সমষ্টিৰ বাবে ছত্তীশগড়ৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন ভোটগ্ৰহণ চলি আছে পুৱা 7 বজাৰ পৰা আৰু তাৰ মাজতে ৰায়পুৰত সংঘটিত হ'ল আইডি বিস্ফোৰণ অধিক কটকটীয়া কৰি তোলা হৈছে বৰ্তমান নিৰাপত্তা ব্যৱস্থা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এতিয়া কুকুৰে কামুৰিলেও পাব 10,000 অৱশ্যে ইয়াত নহয় পঞ্জাব হাৰিয়ানা চণ্ডীগড়ত দেখিবলৈ পোৱা গৈছে ধাৰাবাহিকভাৱে তাত ৰাস্তাৰ বা পদপথৰ পথৰ কুকুৰে কামোৰাৰ দৰে ঘটনা প্ৰায় সঘনাই সংঘটিত হ'বলৈ ধৰিছে আনকি নয়ডাতো দেখিবলৈ পোৱা গৈছিলে যে কেনেধৰণে কণমানি শিশুকো আনকি টনা আজোৰা কৰে কুকুৰে অৰ্থাৎ যিখিনি পথৰ কুকুৰ আছে সেই কুকুৰ ইমানেই বেছি বৃদ্ধি পাইছে যাৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে সাধাৰণ নাগৰিকৰ বহুখিনি দুৰ্ঘটনা সংঘটিত হয় কুকুৰে কামোৰাৰ ঘটনা প্ৰায় প্ৰতিদিনে সংঘটিত হ'বলৈ ধৰিছে আৰু এই গোটেই কথাখিনিৰ ওপৰত আচলতে দৃষ্টি ৰাখিছিল পঞ্জাব হাৰিয়ানা উচ্চ ন্যায়ালয়ে হাইকোর্টে গোটেই কথাখিনিৰ ওপৰত দৃষ্টি ৰাখিছিল আৰু এই গোটেই প্ৰক্ৰিয়াটো যেনেধৰণে হৈছিল বা যেনেধৰণে ধাৰাবাহিকভাৱে কুকুৰে কামোৰাৰ দৰে ঘটনা সংঘটিত হৈছিল যিমান সাধাৰণ লোকৰ হাৰাশাস্তি হৈছে কুকুৰক লৈ বিশেষভাৱে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হয় প্ৰায়ে ঘটনা দুৰ্ঘটনা সংঘটিত হয় স্কুটিৰ পিছে পিছে আহে গাড়ী পিছে পিছে আহে এনেকুৱা ধৰণৰ বহু ঘটনা সংঘটিত হৈ আহিছে গতিকে ইয়াৰ ওপৰত ভিত্তি কৰি এতিয়া উচ্চ ন্যায়ালয়ে এক নিৰ্দেশ দিছে যে যদিহে এতিয়া কুকুৰে কামোৰে তেতিয়াহ'লে ৰাজ্য চৰকাৰে কম্পেনচেশ্যন দিব লাগিব আৰু 10,000 টকাকৈ দিব লাগিব যদি কুকুৰে কামুৰিছে কোনো লোকক যিকোনো লোককে কুকুৰে কামোৰাৰ চিন বা ডক্টৰৰ ৰিপৰ্ট তেওঁলোকে দাখিল কৰাৰ পিছতে চৰকাৰ বাধ্য হ'ব লাগিব যে তেওঁলোকক সেইখিনি কম্পেনচেশ্যন দিয়াৰ ক্ষেত্ৰত অৰ্থাৎ 10,000 টকা তেওঁলোকক দিবই লাগিব চৰকাৰৰ তৰফৰ পৰা আৰু খুব কম সময়ৰ ভিতৰত 4 মাহৰ ভিতৰতে এই যিটো প্ৰচিডিউৰ থাকিব চিকিৎসকৰ ওচৰলৈ যোৱা বা এই টকাখিনি পোৱাৰ ক্ষেত্ৰত সেইখিনি খুব কম সময়ৰ ভিতৰতে আদায় দিব লাগিব আৰু 4 মাহৰ ভিতৰতে এই যিখিনি প্ৰচিডিউৰ আছে সেইখিনি শেষ হ'ব লাগিব অৰ্থাৎ সেইখিনি কম্পেনচেশ্যন সেইগৰাকী ভুক্তভোগী লোকে পাব লাগিব 10,000 টকা আৰু যদিহে কুকুৰে কেনেবাকৈ ভৰিত কামুৰি বা শৰীৰৰ যিকোনো স্থানত কামুৰি যদি মাংস এৰুৱাই নিছে তেতিয়াহ'লে তাৰ ভিত্তিটো টকা পাব গতিকে কিমান ইঞ্চিলৈকে 0.2 ইঞ্চিলৈকে কিমান গভীৰতাৰে সেই দাঁত সোমাইছে সেই দাঁতৰ ভিত্তিটো আনকি টকা দিয়া হ'ব সেই কম্পেনচেশ্যন কামোৰা দাঁতৰ ভিত্তিটো টকা দিয়া হ'ব অৰ্থাৎ কুকুৰে কেইটা দাঁত সোমোৱাইছে কিমান ভিতৰলৈ গৈছে কিমান গভীৰভাৱে কিমান গভীৰলৈ কুকুৰৰ সেই দাঁত সোমাইছে কিমান মাংস কুকুৰে এৰুৱাই আনিছে এই গোটেইখিনি তথ্য চিকিৎসকে চোৱাৰ পিছত সেই ৰিপৰ্ট দাখিল কৰাৰ পিছত তাৰ ওপৰত সেই টকাখিনি দিয়া হ'ব সেয়া 20,000 টকাও হ'ব পাৰে অৰ্থাৎ যদিহে বেছিকৈ গভীৰলৈ গৈছে সেই দাঁত বেছিকৈ গভীৰলৈ গৈছে বা মাংস এৰুৱাই আনিছে তেতিয়াহ'লে 20,000 টকা কম্পেনচেশ্যন ৰাজ্য চৰকাৰে দিবলৈ বাধ্য হ'ব লাগিব সেই নিৰ্দেশ জাৰি কৰিছে হাইকোৰ্টে
কঠোৰ হৈছে এটা হাইকোর্ট আৰু বিশেষভাৱে হাৰাশাস্তিৰ যিহেতু সন্মুখীন হয় সাধাৰণ জনতা গতিকে ৰাস্তাৰ কুকুৰ বা পথৰ যিখিনি কুকুৰ আছে সেই কুকুৰৰ আক্ৰমণ হৈছে বহুবাৰ বহু লোকৰ বহু শিশুকো কামুৰিছে গতিকে এনে ক্ষেত্ৰৰ ওপৰত এনে যিখিনি ঘটনা সংঘটিত হৈছে এই গোটেই ঘটনাখিনিৰ ওপৰত দৃষ্টি ৰখাৰ পিছত এনেকুৱা এটা সিদ্ধান্তত উপনীত হৈছে হাইকোর্ট আৰু এই গোটেই কথাখিনি চৰকাৰক চৰকাৰ জবাবদিহি হ'ব লাগিব চৰকাৰে সেই কম্পেনচেশ্যন দিব লাগিব সেইসকল লোকক যিসকলে কুকুৰে কামুৰিছে আমি পুনৰবাৰ কৈছোঁ কুকুৰৰ দাঁত অনুযায়ী তেওঁলোকে কম্পেনচেশ্যন পাব আৰু এয়া পুনৰ কৈছোঁ শেষত ইয়াত নহয় ইয়াত পঞ্জাৱ চণ্ডীগড় হাৰিয়ানাত বদরুদ্দিনৰ বহুৱালি সাংসদ বদরুদ্দিন আজমলৰ বহুৱালিৰ কথা কৈ থাকিলেও উৰকে নপৰে নিৰ্বাচনৰ দিন যিমানেই চমু চাপি আহিছে সিমানেই যেন নিকৃষ্ট কাৰ্যকলাপ বৃদ্ধি পাইছে বদরুদ্দিন আজমলৰ ঘনে ঘনে জন বুলন্দ ইৰাদোঁ কে সফৰ কা সৰতাজ হোঁ মই শহৰ সে গাঁও তক সড়কোঁ কা মহতাজ হোঁ মই আ ৰহা হোঁ মই আসাম কি সড়কোঁ পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হোঁ মই কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং We understand your need. আজি পুনৰ বিৰোধীসকলৰ গুৰুত্বপূৰ্ণ বৈঠক ৰাজধানী হোটেল বাৰাকত অনুষ্ঠিত হৈছে বৈঠক বিৰোধী ঐক্যমঞ্চৰ আটাইকেইটা দল ইতিমধ্যে উপস্থিত আছে বৈঠকত দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হৈছে এই বৈঠক পুনৰবাৰ জনাইছো যে আজি পুনৰ বিৰোধী ঐক্যমঞ্চৰ এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে ৰাজধানী হোটেল বাৰাকত অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ বৈঠক আৰু বিৰোধী ঐক্যমঞ্চৰ আটাইকেইটা দলে ইতিমধ্যে এই বৈঠকত উপস্থিত আছে দিনৰ 11 বজাৰ পৰা এই বৈঠক অনুষ্ঠিত হৈছে ইফালে বিজেপিয়ে ভয় খাইছে বাবেই আজমলক ফিল্ডত নমাইছে হিন্দুত্বৰ কথা কোৱা বিজেপিয়ে কিয় এৰেষ্ট নকৰে আজমলক হিন্দু মুছলমানৰ ৰাজনীতি কৰি আকৌ নিৰ্বাচন খেলিব বিজেপিয়ে আজমল বা মুখ্যমন্ত্ৰীয়ে হিন্দু মুছলমান কৰি থাকিব পাৰে অন্য কোনোবাই কিবা ক'লে গ্ৰেপ্তাৰ হয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে সকলো বিষয়ে আলোচনা হ'ব আমাৰ অকল সভাপতিসকল আৰু যিকেইটা পাৰ্টিৰ সভাপতি নাথাকে জেনেৰেল ছেক্ৰেটেৰী থাকে তেওঁলোকৰ জেনেৰেল ছেক্ৰেটেৰীসকল তেওঁলোকৰ মাজত আমাৰ মানে বৈঠক আৰু এখন সকলো আলোচনা এটা জোটবন্ধনৰ কাৰণে যিধৰণৰ আলোচনা হ'ব লাগে আসন ভাগ বতৰাৰ প্ৰশ্নটোও আহিব চব বস্তুৱে আহিব আৰু যিমান ঘনে ঘনে আমি লগ হৈ থকাটো দৰকাৰ আমাৰ ইউনাইটেড ফ্ৰণ্টটোৰ কাৰণে বিজেপিৰ অসুবিধা নহয় আৰু ইউনাইটেড ফ্ৰণ্টটোৰ লাভ নহয় তেতিয়াহ'লেতো নাকত তেল দি শুই থাকিব লাগে তেওঁলোকে কিয় মিটিং পাতি আছে ইমান ঘনে ঘনে মানে তেওঁলোকে ইমান কষ্ট কিয় কৰিবলগীয়া হৈছে কিয়নো তেওঁলোকে এটা এটা সমষ্টিতে 100 কোটি টকা খৰচ কৰিম বুলি ভাবিবলগীয়া পৰিস্থিতি হৈছে কেলৈ হৈছে আপোনালোকে খবৰ ল'বচোন যে এটা এটা সমষ্টিতে 100 কোটি টকা খৰচ কৰিব এনেকুৱা পৰিস্থিতিলৈ যাবলগীয়া পৰিস্থিতি এটা যে কৈছে যদি সঁচা সঁচাকে ভয়ে নাই তেতিয়াহ'লে ইমান টেনশ্যন কিয় তেওঁলোকৰ টেনশ্যনটো খাইছে আপোনালোকে দেখিছে কাৰণে বদৰুদ্দিন আজমলক ইমান ফিল্ডত কেলে নমাইছে চেলেং চাদৰ দলিওৱাৰ পৰা যিমানবিলাক বক্তব্য দিছে এইবিলাকটোতো ফিটিং বক্তব্য বুলি আপোনালোকে সকলোৱে জানে নহয় জানো যেতিয়া ইলেকশ্যন আহে বেলেগ কথা নাই মানে বদৰুদ্দিন আজমল নামৰ মানুহ এজনক ওপৰলৈ তুলি দিয়ে বদৰুদ্দিন আজমলক গালি পাৰে কিন্তু এৰেষ্ট নকৰে আজি বদৰুদ্দিন আজমল ডাঙৰীয়াই যিমান যি যি কথা কৈছে তেওঁক এৰেষ্ট কৰিব লাগিছিলে নহয় বাকী চবকে এৰেষ্ট কৰে কংগ্ৰেছৰ মানুহ এজনে ক'লে এৰেষ্ট কৰি দিয়ে বাকী বিৰোধী দলৰ মানুহে ক'লে মানে এৰেষ্ট কৰি দিয়ে কিন্তু যিহেতু বদৰুদ্দিন আজমল তেওঁৰ আঁঠুৱাৰ তলৰ মহ তেওঁ নিজে কৈ থৈছে হয়নে নহয় তেওঁৰ আঁঠুৱাৰ তলৰ মহ গতিকে তেওঁৰ মতে কামটো চলাব পাৰে কাৰণে তেওঁৰ কথাখিনি তেওঁ যিধৰণে কয় সেই কথাখিনি কৰে কাৰণে মানে আচলতে বদৰুদ্দিন আজমলক তেওঁ গ্ৰেপ্তাৰ নকৰে আৰু এইখিনি মুহূৰ্তত বিৰোধী ঐক্যমঞ্চৰ কি সভাখনত আচলতে বৈঠকত কি কি বিষয় লৈ উত্থাপন কৰা হৈছে বা আলোচনা হৈ আছে সেই সন্দৰ্ভত আমি অধিক তথ্য লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য উপস্থিত আছে
বলেন ইতিমধ্যে অশিকগগৈ কৈছে যে বদৰুদ্দিন আজমলক ফিল্ডত নমাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে, তেওঁলোকে ভয় খাইছে। গতিকে বিজেপিয়ে ভয় খাব পৰা কি নীতি আজি প্ৰস্তুত হৈছে এই বিৰোধী ঐক্য মঞ্চৰ বৈঠকত? চক দেখিব পোৱা গৈছে যে দিনৰ 11 বজাৰ পৰা বৈঠক আৰম্ভ হৈছে। ইতিমধ্যে প্ৰায় 2 ঘণ্টা সময় বৈঠক চলিলে আৰু সেই সময়ছোৱাত বিশেষকৈ কমন মিনিমাম যিখন প্ৰগ্ৰেম লিষ্ট, সেই লিষ্ট তৈয়াৰ কৰা হৈছে আৰু সেইখন আজি আনুষ্ঠানিকভাৱে তেখেতসকলে সিদ্ধান্তসমূহ গ্ৰহণ কৰিব। ঠিক একেদৰে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত এখন বৈঠক অনুষ্ঠিত হ'ব, যিখন বৈঠক ডিব্ৰুগড়ত তেখেতসকলে স্থান নিৰূপণ কৰিছে আৰু ডিচেম্বৰৰ প্ৰথম সপ্তাহত এই বৈঠকখন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে ক'ব পাৰি একেদৰে আজিৰ বৈঠকতে তেখেতসকলে ছিট শ্বেয়াৰিঙৰ বিষয়টো উপস্থাপন থাকিব। কাৰণ যদিও বা ছুপ্ৰিম ছেক্ৰিফাইচৰ বিষয়টো উপস্থাপন হৈছিলে, ছুপ্ৰিম ছেক্ৰিফাইচৰ বিষয়টো কোৱা হৈছিলে যে প্ৰতিটো ৰাজনৈতিক দলে আচলতে আসন এৰিব, কিন্তু তেনে সময়ছোৱাতে শেহতীয়াকৈ দেখিব পোৱা গৈছিলে যে এগৰাকী পূৰ্বে এই বিৰোধী ঐক্য মঞ্চত থকা এগৰাকী সদস্যই কিছুদিন পূৰ্বে ভাৰতীয় জনতা পাৰ্টীত যোগ দিয়া সময়ছোৱাতে তেখেতেও মন্তব্য প্ৰকাশ কৰিছিলে যে কংগ্ৰেছেই 13খন আসনে বিচাৰিছে, অৰ্থাৎ এখন আসনহে বিৰোধী ঐক্য মঞ্চৰ আন আন ৰাজনৈতিক দলক ভগাই দিয়াৰ কথা কোৱা হৈছে। কিন্তু তেনে অৱস্থাত সেই বিষয়টো যদিও বা কোৱা হৈছিলে ছুপ্ৰিম ছেক্ৰিফাইচৰ বিষয়টো, কিন্তু আজি পুনৰবাৰ উপস্থাপন হ'ব। কাৰণ সেইধৰণে আচলতে তেখেতসকলে যদিও বা মুখেৰে সেই কথাৰ ভাষ্য আগবঢ়াইছিলে ছুপ্ৰিম ছেক্ৰিফাইচ, কিন্তু আচলতে বাস্তৱত সেয়া যেন হৈ উঠা নাছিলে বা হোৱা নাছিলে। আৰু সেইধৰণে আচলতে কংগ্ৰেছে যিধৰণে 13খন আসন বিচাৰিছে সেই বিষয়টোক লৈও আজি পুনৰবাৰ আলোচনা হয়। নিশ্চয় বলেন, শেহতীয়াকৈ বিজেপি যোগদান কৰিছে টি এম চিৰ মিডিয়া কোষৰ অধ্যক্ষ দিলীপ কুমাৰ শৰ্মা, তেওঁ এনেকুৱা ধৰণৰ মন্তব্য কৰিছে বিজেপি যোগদান কৰাৰ পিছত। কিন্তু শেহতীয়াকৈ যদি চোৱা হয় টি এম চিয়ে কিন্তু 5খন আসন দাবী কৰিছে, গতিকে তেনেস্থলত সেই বিষয়সমূহ আলোচনা কৰা হ'বনে নহয় আজিৰ এই বৈঠকখনত? ছুপ্ৰিম ছেক্ৰিফাইচ য'ত নেকি ৰাজ্য দলে ইতিমধ্যে নিজৰ স্থিতি প্ৰকাশ কৰিছে, তেওঁলোকে প্ৰাৰ্থী আগনবঢ়ায় নিৰ্বাচনত। চাওক, সংবাদ মাধ্যমৰ সন্মুখত যদিও বা ছুপ্ৰিম ছেক্ৰিফাইচ বিষয়টো উপস্থাপন কৰিছে, কিন্তু আচলতে দলীয়ভাৱে তেখেতসকলে সেইধৰণে সন্তুষ্টি হ'ব পৰা নাই আৰু সেইধৰণেই আচলতে গোটেই বিষয়টো আলোচনা হৈছে। গতিকে আজিৰ বৈঠকতে হয়তো এই আসন বা ভাগ বতৰা বিষয়টো কি পৰ্যায়ত উপনীত হ'ব পাৰে, কাৰণ আমি পূৰ্বৰ 3খন বৈঠক ইতিমধ্যে সমাপন যদিও বা হৈছে, সেই সমাপন হোৱা প্ৰতিখন বৈঠকত দেখিব পোৱা গৈছে দলীয়ভাৱে বহুখিনি অসন্তুষ্টি আছিলে আৰু সেইধৰণে অসন্তুষ্টিসমূহ কিন্তু মুখিমূৰ কৰিব পৰা এই পৰ্যন্ত নাই। গতিকে সেইসমূহ কিদৰে কৰা হ'ব আৰু আলোচনা হ'ব, ঠিক একেদৰে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে পৰৱৰ্তী যিখন বৈঠক অনুষ্ঠিত হ'ব ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব লগা বৈঠকখন ডিচেম্বৰৰ প্ৰথম সপ্তাহত অনুষ্ঠিত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। আৰু ৰাইজৰ ওচৰলৈ বিশেষকৈ বিজেপিৰ বিৰুদ্ধে সৰব ভূমিকা গ্ৰহণ কৰি বিজেপিক শাসকীয় দলে আচলতে কোনবোৰ ক্ষেত্ৰত পিছল খাইছে সেইসমূহ ক্ষেত্ৰত তেখেতসকলে উপস্থাপন কৰিবলৈ ৰাইজৰ ওচৰলৈ যাব আৰু তাৰ কাৰণে এখন ৰোডমেপ প্ৰস্তুত কৰিব, তাত কিছু সিদ্ধান্ত থাকে তেখেতে আলোচনা কৰিছে, সেই আলোচনা কৰা বিষয়সমূহ তেখেতসকলে সিদ্ধান্ত পূৰ্বেও বৈঠকত এনে কিছু সিদ্ধান্ত লৈছিল চৰকাৰৰ বিজেপি চৰকাৰৰ জনবিৰোধী যিসমূহ কাৰ্যকলাপ সেয়া ৰাইজৰ মাজলৈ লৈ যোৱাৰ পৰিকল্পনা গ্ৰহণ কৰিছিল। পৰৱৰ্তী বৈঠক ডিব্ৰুগড়ত হ'ব, তাৰ পূৰ্বৰ আজিৰ এই বৈঠকখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে, কি কি ৰণনীতি প্ৰস্তুত কৰে সেয়া পৰৱৰ্তী সময়ত আৰু অধিক জানিম। বলেন আপোনাৰ পৰা ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। ৰকিবুল হুছেইন বিৰোধীসকলে ভয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, এয়া ৰকিবুলৰ মন্তব্য। উজনিত এবাৰ বিজেপিৰ অৱস্থা বেয়া হ'ব, নামনিত কি হ'ব ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে। গৌৰৱ গগৈক মই তেওঁৰ সমষ্টিতে বাইকত উঠাইছোঁ। মিটিঙৰ দিনা প্ৰদ্যুৎ বৰদলৈ বাংলাদেশত আছিল আৰু জয়ন্ত মল্ল বৰুৱাৰ প্ৰসংগত কৈছে যে অহংকাৰ হৈছে জয়ন্ত মল্ল বৰুৱাৰ আৰু নিজকে কেবিনেট মন্ত্ৰী বুলি 3বাৰ জাহিৰ কৰা জয়ন্ত মল্ল বৰুৱাকো এনেদৰে তোলা ধোনা দিলে ৰকিবুল হুছেইনে। 3বাৰ নিজকে মুখ ব্যাখ্যা কৰি কেবিনেট মিনিষ্টাৰ মই, কেবিনেট মিনিষ্টাৰ মই, কেবিনেট মিনিষ্টাৰ মই 3বাৰকৈ কৈছে, এইটো কিহৰ চিন? অহংকাৰ নে আপোনাৰ অহংকাৰ নোহোৱা চিন? সেই কথা ৰাইজে বুজিছে। তেওঁলোকৰ উইচিঙাৰ যেনেকৈ পাখি গজে, পাখি গজি পেলাই পোহৰ বুলি ভাবি যে জুইত জাপ মাৰে, তেওঁলোকে জুইত জাপ মাৰি আছে, তেওঁলোকৰ যে পতন হ'ব এই কথাবিলাক কথা কাণ্ডই তেওঁলোকক প্ৰমাণ কৰে। মোৰ ওপৰত তেওঁক অলপ খং উঠিছে এইটো কাৰণেই যে তেওঁ কংগ্ৰেছ দলত আছিলে বুলি।